জাতিৰ স্বাৰ্থত এউডিএফৰ সৈতে মিত্ৰতা কৰিব কংগ্ৰেছে। 2021ত বিজেপিক পৰাস্ত কৰিবৰ বাবে এউডিএফৰ সৈতে মিত্ৰতা ঘোষণা তৰুণ গগৈ। কা বিৰোধী সকলোকে এক হোৱাৰ আহ্বান তৰুণ গগৈ। ইফালে মোৰ নেতৃত্বতে কংগ্ৰেছে নিৰ্বাচন খেলিব বুলি মন্তব্য ৰিপুণ বৰাৰ আৰু ৰিপুণ বৰাক উভতি ধৰি গগৈ মন্তব্য, এজনৰ নেতৃত্বত কেতিয়াও দল জয় হ'ব নোৱাৰে। পুনৰ মিত্ৰতাৰ প্ৰসংগ, এইবাৰ এআই ইউডিএফৰ সৈতে মিত্ৰতাৰ প্ৰসংগত স্থান পালে জাতিৰ স্বাৰ্থই। জাতিৰ স্বাৰ্থৰ বাবে এআই ইউডিএফৰ সৈতে মিত্ৰতা কৰিব কংগ্ৰেছ দলে। বদৰুদ্দিনৰ সৈতে মিত্ৰতা কৰি 2021ত বিজেপিক উফৰাবলৈ ৰণকৌশল তৈয়াৰ কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। জাতিৰ স্বাৰ্থত যদি হয় মইতো আপত্তি কৰা নাই। ইউডিএফে হওক, চিপিআই হওক, চিপিআই হওক, আমি সকলোর লগত মিলি জুলি বিজেপির বিরুদ্ধে, কার বিরুদ্ধে, মই সকলোর লগত মিলি জুলি কোয়ালিশন যেটা কয় বুঝা নাই, মই সকলোর লগত মিলি এই সরকারটুক মই পরাজয় করে দিব। নিশকতিয়া দলটোর নিজকে সর্বেসর্বা বলে গোপতে গঙ্গাতুপ হয়ে থাকা এপিসিসির সভাপতি রিপুণ বৰাইও দেখিছে 2021ত মুখ্যমন্ত্রী হওয়ার সপন। সেয়ে সাংবাদিকৰ সন্মুখত দমভালিৰে ৰিপুণ বৰাৰ মন্তব্য, মোৰ নেতৃত্বতেই কংগ্ৰেছে খেলিব 2021ৰ নিৰ্বাচন, মোৰ নেতৃত্বতেই হ'ব চৰকাৰ, মই সলনি নহওঁ, নহয় এপিচিচিৰ সভাপতিৰ সলনি। সভাপতি সলনি আমাৰ কংগ্ৰেছ হাইকমাণ্ডে কৰে আৰু কৰা হ'লে মোক কেতিয়াবাই কৰিলেহেঁতেন, মোক নিৰ্দেশ দিছে কাম কৰি যাবলৈ আৰু সেই নিৰ্দেশৰ ভিত্তিত মই কৰি গৈছোঁ আৰু মই সলনি নহওঁ, মই 2021লৈকে থাকিম আৰু মোৰ নেতৃত্বতে আমাৰ ইলেকশ্যন হ'ব আৰু আমি অসমত কংগ্ৰেছ চৰকাৰ প্ৰতিষ্ঠা কৰিম। পিছে মহাদাম্ভিক ৰিপুণ বৰাক উভতি ধৰি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ ঘোষণা, এজনৰ নেতৃত্বই কেতিয়াও এটা দলক জয়ৰ দুৱাৰ দলিত থিয় কৰাব নোৱাৰে, সকলোৰে সহযোগিতা লাগিব আৰু 2021ৰ নিৰ্বাচনত অসম কংগ্ৰেছক কোনে নেতৃত্ব দিব সেয়া AICCAহে নিৰ্ধাৰণ কৰিব। মই যে কংগ্ৰেছে যাকে নেতৃত্ব, এজনে কি নেতৃত্বত চলিব নেকি, ইয়াত সকলো সহযোগতে হ'ব, না মোৰ নেতৃত্বত হ'ব নে কাৰোবাৰ নেতৃত্বত হ'ব, তেওঁৰ নেতৃত্বত হ'ব, কাৰ নেতৃত্বত হ'ব, বিশজন সেইটা তেওঁহে জানো, AICCAয়ে ডিচাইড কৰিব। মুঠতে এআই ইউডিএফৰে জাতিৰ স্বাৰ্থত মিত্ৰতা, দলৰ সভাপতিক লৈ খোৱা কামোৰা আৰু কংগ্ৰেছক কোনে দিব নেতৃত্ব, এনেবোৰ এশ এবুৰি সমস্যাৰে ভাৰাক্ৰান্ত জাতীয় কংগ্ৰেছে আকৌ দেখিছে 2021ত দিছপুৰ দখলৰ স্বপ্ন। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।